আপোনাৰ নামটো? হয়। আপোনাৰ ঘৰ? হয়। আপোনাৰ কি হৈছিল? এতিয়া বৰ্তমান সুস্থ বৰ্তমান সুস্থ যদি মই সাক্ষ্য দিব লাগে বুলি জানো যে সাক্ষ্যটো বি নিদিলে যে আকৌ হেৰি হয় অলপ বিষ হয় যে এই ভৰিটো অলপ বিষায় অলপ মানে কিবা কামুৰি ধৰা নিচিনা লাগে সুস্থ কৰিব সুস্থ কৰিব ধন্যবাদ আপোনাৰ নামটো মোৰ নাম মমি হাজৰিকা মই টেঙাখাটৰ পৰা আহিছোঁ মই মানে বহুত দিনৰ পৰা আহি মানে আহিব পৰা নাছিলোঁ তাৰপিছত আজি আহিলোঁ আৰু তাৰপিছত খালিকেইটা মানে স্বাক্ষৰ দিব আছিলে মোৰ গেমিনাই মই মানে ভাল পাওঁ আৰু পূজা কৰোঁ ঘৰতে ইয়ালৈ আপোনালৈ আজি প্ৰথম দিছোঁ গতিকে মানে মই ঘৰতে প্ৰাৰ্থনা কৰি মানে মোৰ একদম মানে সৰুৰ পৰা মানে এইটো ভৰি দি আছিলে ভৰিটো ধোৱাটো ভৰিটো মানে আজি শিকো নোৱাৰোঁ মানে তাৰপিছত যেতিয়া মই প্ৰভু যিছোঁ প্ৰাৰ্থনা কৰিলোঁ প্ৰথমবাৰ মানে দুদিন তিনিদিনৰ পিছতে মানে মোৰ ভাল হৈ গৈছে তাৰপিছত আৰু এটা আছিলে মোৰ ঘৰুৱা মানুহ মানে আপোন মানুহ আঁতৰি গৈছিলে তাৰপিছত সেইটো দুদিনতে প্ৰমাণ পাইছিলোঁ তাৰপিছত মোৰ মাৰ হেৰি আছিলে মাৰ গোটেই সৰু মানে আৰু এতিয়া লাহে লাহে পৰিজন পাইছে আৰু আগলৈও পৰিজন যাব বুলি আশা আৰু প্ৰভু যিছোঁ প্ৰশংসা হওক গুৰুদেৱৰ সুস্থ হয় হয় ধন্যবাদ আপোনাৰ এতিয়া বৰ্তমান আপুনি সুস্থ
সুস্থ হৈ আছে না সুস্থ একেবাৰে সুস্থ আৰু বহুত কিছুমান মানে হেৰি আছে এইবোৰ সমস্যা সমাধান আছে হয় তাতে আগলৈ আকৌ আহি থাকিব পাৰো আৰু ধন্যবাদ প্ৰথমতে নামটো ক'ব নাম মোৰ শ্ৰী প্ৰশান্ত বৰুৱা ঘৰ মোৰ বকটা বৰগাঁৱত কি সমস্যা সমস্যা বিশেষ ঘৰতে এই বুকুৰ এইখিনিত মোৰ বিষ আছে বিষ মানে এনেকুৱা ধৰণৰ মই যদি খোজকাঢ়োঁ নতুবা কিবা গধুৰ কাম কৰোঁ কিছু সময় পাছলৈকে মানে পাছত এনেকুৱা বিষ হয় মই মানে উশাহ নোপোৱা যেন লাগে তাৰপৰা মনতে কি হেৰি ভাৱ উপজিলে মোৰ প্ৰভু প্ৰাৰ্থনা গৃহলৈ যাওঁ ঠিক সেইদৰে আহিলোঁ আৰু আপোনাৰ তেনেকৈ দাসহঁতে মোক ক'লে যে আপুনি যদি ইয়াত এছৰ পৰা মাটিও যদি ইফাল সিফাল কৰি দিয়ে তেনেহ'লে আপুনি সুখী ভাল হ'ব বুলি ক'লে আৰু সেই হেঁপাহৰে মই ইয়াতে আপোনাৰ মাটি চাটি চপালোঁ কোৰটোলৈ পাছত মই অনুভৱ কৰিছোঁ মোৰ এই বিষটো নাই মোৰ আপোনাৰ দুমাহমান আগৰ পৰা হৈ আছে এতিয়া নাই এই আহিম আহিম বুলি ভাবি আজি আকৌ পুনৰ আহিম হ'ব হ'ব ৰেডি মোৰ নাম জিতু গগৈ মোৰ হালনে দুলীয়া আৰু মোৰ স্বাস্থ্যতা আছিলে স্বাস্থ্যটো এনেকুৱা ধৰণৰ মই নাজানিছিলোঁৱেই কিন্তু ইউটিউবত চাইহে মই বিশ্বাসেই হ'ল আৰু তেওঁৰ আৰু ঘৰৰ পৰিবাৰ লৈও আহিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু ঘৰৰ পৰিবাৰ আহিবলৈ নিবিচাৰিছিলে তথাপিতো এদিন মই কাম কৰি থাকোঁতে ওচৰতে হঠাতে সেই ড্ৰাইভাৰ এজন আহিছিলে মৰাণৰ ইয়ালৈ আহিছিলে আহি তেওঁ ক'লে যে আপুনি আপোনাৰ মানুহজনী বহুত বিশেষ গাঁৱত বেমাৰ লাগি আছে এইটো আপুনি বেমাৰ এইটো বেমাৰটো মেডিকেলতো ভাল নহ'ব বেজ চেজ লগাইছিলে নাই মই লগাইছিলোঁ বেজ ঢেৰ কৰিলোঁ ডিব্ৰুগড় গ'লোঁ আৰু সেই তিলৈজান আহিলোঁ আনকি গুৱাহাটী যাব নাপালোঁ সেই পইচা দুখতে অভাৱ হ'ল পইচাৰ কাৰণে দিগদাৰ হ'ল সেনেকৈ যাব নোৱাৰিলোঁ তথাপিতো এই যোৰহাটলৈকে চব বেষ্ট কাম কৰিলোঁ কিন্তু পইচা নেপালোঁ তাৰপিছত হঠাতে কি হ'ল আমাৰ মন মোৰ মনটো ইয়ালৈ আহিবলৈ পূৰা মন হৈ আছিলে আৰু মই আহিবলৈ ইচ্ছা কৰিছিলোঁ তাৰপৰা আমি মানুহগৰাকী ক'লোঁ ব'লা তালৈ যাওঁ আৰু গাঁৱলৈ আৰু ঠাই নাই আৰু আমাৰ এজনে নিছে জানে সেইজনে ঈশ্বৰে হ'ব পাৰে বুলি মই নিজেই বিশ্বাস কৰিলোঁ কিন্তু ঈশ্বৰ বুলি মই নাজানিছিলোঁ আগতে কিন্তু মুখত কি কি ওলাইছে তাকেই কৈ গৈছিলোঁ তাৰপৰা কাম বহুত কৰিলোঁ কিন্তু একো ফল নাপালোঁ তাৰপিছত সেই মানুহ ড্ৰাইভাৰজনে ক'লে যে তুমি তালৈকে লৈ যোৱা তাত সেই খালি তোমাক ক'ব দেই বোলে সকলোৰে হাঁহিব লাজ দিব লাজ ভৰণ দিব খালি সেইখিনি সহন কৰিব পাৰিব লাগিব বুলি কৈছে মই বোলো কেলৈ নোৱাৰিম মোৰ মানুহগৰাকী যদি প্ৰস্ৰাৱ হ'লে মই সহন কৰিব লাগিব মোৰ সন্তানটো যদি কিবা বেমাৰ হয় সেই প্ৰস্ৰাৱ হ'লে মই সহন কৰিব লাগিব আৰু মই বিশ্বাসত থাকিব লাগিব তেতিয়াহে মোক কিবা এটা পাম বুলি মই চিন্তা কৰি আছিলোঁ আৰু তেনেকৈয়ে মই কৰি গৈ আছিলোঁ ইমান লৈ গৈছিলোঁ বেমাৰ আজাৰ কৰিব মেডিকেল লৈ গ'লোঁ তথাপিতো মই তাক বচাবলৈ মানে এবাৰ আঠজনতে এবাৰ হেৰি কৰিছিলোঁ গৰুবাৰ অপাৰেশ্যন কৰিছিলোঁ সেইটো সম্পূৰ্ণ ভাল হৈ গ'ল হৈ যোৱাৰ পিছত আকৌ এতিয়া পেট বিষ হৈ যায় কি হয় নেজানে সি নিজেই গম নাপায় পেটৰ পৰা ইপিনে ইপিনে হৈ যায় বুলি কয় তাৰপৰা মই সেইকাৰণে সেইবিলাক বাদ দি মানে সেই মানুহজনে যিদিন ক'লে সেইকাৰণে মৰাণলৈ আহিলোঁ আহিলোঁ আহি পিনে যি গেটৰ ওচৰ পাইছোঁগৈ তেতিয়া সেইদিনাখন আমি নাজানো যে কোনদিনা মানে প্ৰাৰ্থনা কৰে আমি নাজানো অইন সোমবাৰ দিনা আহিলোঁ সোমবাৰ দিনা আহি পিনে তাত কৈছোঁ যে গেটতে এজন পালোঁ চিকটি ধুনীয়াকৈ এজন আছিলে তেওঁক ক'লোঁ পালোঁ তেওঁক ক'লে আহি আপোনালোকে প্ৰাৰ্থনা লাগিছিলে নেকি অঁ তেওঁ প্ৰাৰ্থনা আজি নহয় তথাপিও আপোনালোকে প্ৰাৰ্থনাটো নিজে ইচ্ছামতে মনৰ শুদ্ধমতে কৈ পিনে যাব পাৰিব আৰু তেল পানী লৈ যাওক আৰু নামভৰ্তি কৰি যাওক বুলি ক'লে এতিয়া মই আমিতো নাজানো নাজানি পিনে কি ক'লোঁ অকৰা পমকাৰকৈ হেৰি কৰি মানে আমি আহি দিলোঁ আৰু একোকে নাজানো এতিয়া আই ভাই নাজানো ক'ত নামভৰ্তি কৰিব লাগে ক'ত কি মানে নাজানিলোঁ আৰু গুচি গ'লোঁ ঘৰলৈ ঘৰলৈ গ'লোঁ তাৰপৰা আকৌ সেইদিনাখন দুয়োগৰাকী কথা পাতিছোঁ আৰু হেৰি কৰিম সেইজনে হেৰি দেওবাৰে আহিব কৈছেতো দেওবাৰে যাম দেওবাৰে গৈ পিনে নামভৰ্তি কৰি পিনে আমি হেৰি কৰি নামভৰ্তি কৰি সকলো কথাকে জনাম আৰু তাত তেনেকৈ আহিলোঁ দেওবাৰ দিনা আকৌ নেক্সট আহিলোঁ দেওবাৰ আহিলোঁ আৰু মানুহে কৈছে মই সুস্থ হৈ গ'লোঁ জানিছে নাই মই এইবাৰ নাচিব পাৰিম বুলি সেই নাচ সেই তেনেকৈ আহি নামভৰ্তি কৰিলোঁ নামভৰ্তি কৰি কিতাপ কিতাপ হ'লোঁ প্ৰাৰ্থনা চাৰ্থ কিতাপ ল'লোঁ আৰু বাইবেল ল'লোঁ বাইবেল ল'লোঁ মইতো পঢ়িবলৈ নাজানিছিলোঁ এতিয়া অলপতে পাইছোঁ আৰু তাৰপৰা
আপুনি সম্পূৰ্ণ সুস্থ আপোনাৰ ঘৰ ক'ত হৈছিল লেঙেৰি চাংমাই গাঁও ধন্যবাদ।